জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ সৈতে সংযুক্ত হৈ এক নতুন যাত্ৰা দেখুৰ আঘাৰীৰ বিত্তীয় প্ৰতিষ্ঠান বন্ধন বেংকৰ বেংকটোৰ জনহিতৈক্ষী কাৰ্যৱলীৰ প্ৰকাশেৰে জুবিন গাৰ্গে অসমবাসী ৰাইজলৈ আগবঢ়াই দিয়া গানটোত গুণগুণাই ৰাইজলৈ বিশেষ আহ্বান জনপ্ৰিয় কণ্ঠশিল্পী জুবলি আৰু দীপলিনাৰ অসম আমার মনে প্রাণে মিলিছো একে সুরর বন্ধনে শেহতীয়াকৈ জুবিন গাৰ্গৰ কণ্ঠত জনপ্রিয় হওয়া গীতর এটা কলি বহুতরে মুখে মুখে এতিয়া এই গীতর কলি দেশৰ আগশাৰীৰ বিত্তীয় প্ৰতিষ্ঠান বন্ধন বেংকৰ সৈতে ব্ৰেণ্ড এম্বেচাডৰ হিচাপে সংযুক্ত হৈ জুবিন গাৰ্গে অসমবাসীৰ বাবে আগবঢ়াইছিল এই গীতটি জুবিন গাৰ্গৰ পিছতেই জনপ্ৰিয় কণ্ঠশিল্পী জুবলিয়েও একেটা গানৰ কলি গুণগুণাই অংশ লৈছে ছ'চিয়েল মিডিয়া কেম্পেইনত আপোনালোকে বন্ধন বেংকৰ নতুন গীতটি অসম আমাৰ মনে প্ৰাণে নিশ্চয় শুনিছে নহয়নে জুবিনদাৰ গীতটি গাইছে আৰু অভিনয় কৰিছে আৰু বন্ধন বেংকৰ লগত জুবিনদাৰ এটা নতুন এছ'চিয়েশ্যন হৈছে গীতটি মোৰ খুব ভাল লাগিছে গতিকে মইতো গালোৱে এইবাৰ আপোনালোকক এটি চেলেঞ্জ দিছোঁ গীতটি অকণমান আপোনালোকে গাই এটা সৰু ভিডিঅ' কৰি আপলোড কৰক আৰু বন্ধন বেংক আৰু জুবিনদাক টেগ কৰক চাওঁচোন কোনে বেছি ভালকৈ চেলেঞ্জটো একচেপ্ট কৰে আৰু ভালকৈ আগুৱাই লৈ যায় লেটছ ডু ইট টুগেডাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্মত এই বিশেষ গীতটো পৰিৱেশন কৰি আপুনিও অংশ হ'ব পাৰে বন্ধন বেংকৰ সমাজমুখী যাত্ৰাৰ গানটো গুণগুণাই এই চেলেঞ্জত অংশ লোৱাৰ বাবে ৰাইজক আহ্বান জনালে আন এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনায়ো খুব ভাল লাগিছে আৰু আশা ৰাখিছোঁ সকলোৱে ভাল পাইছে গতিকে এই ভিডিঅ'টো কৰিছোঁ আপোনালোকক এটা সৰু চেলেঞ্জ দিবৰ কাৰণে আপোনালোকেও যদি গীতটি ভাল পাইছে তেতিয়াহ'লে মোৰ নিচিনা অকণমান গানটো গাই পেলাই নিজৰ নিজৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্মছত আপলোড কৰিব পাৰে চাওঁচোন কোনে কিমান চেলেঞ্জটো ভালকৈ একচেপ্ট কৰে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ কণ্ঠত এই গানটো ৰাইজৰ মাজলৈ অহাৰ লগে লগেই লাভ কৰিছে যথেষ্ট জনপ্ৰিয়তা বন্ধন বেংক আৰু জুবিন গাৰ্গ একেখন মঞ্চতে সংযুক্ত হোৱাটো অসমবাসীৰ বাবেই এক শুভ দিশ এই যুগলবন্দীয়ে অসমলৈ উন্নয়নৰ ৰেঙনি কঢ়িয়াই আনিব বুলি বিশ্বাসী বন্ধন বেংক কৰ্তৃপক্ষ উল্লেখ্য যে দুটা দশকজুৰি স্বনিয়োজনৰ ক্ষেত্ৰত বন্ধন বেংকে 471টা শাখাৰ জৰিয়তে ৰাজ্যখনৰ 20.47 লাখ গ্ৰাহকৰ বিশ্বাস অৰ্জন কৰিবলৈ সক্ষম হৈছে বিশেষকৈ মহিলাসকলৰ স্বাৱলম্বিতাৰ দিশত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা আগবঢ়াই আহিছে বন্ধন বেংকে দীপলিনা আৰু জুবলিৰ দৰে আপুনিও অংশ ল'ব পাৰে বন্ধন বেংকৰ এই কেম্পেইনিং চেলেঞ্জত ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ